नमस्कार मैं किशोर शर्मा आपके साथ स्वागत फार्मिंग टिप्स आज टॉपिक तो हल जे छागलिक डी वार्मिंग करार पाशत आम बेले क्या औषध खुआ लगे ने नागे खुआले कि खुआ लगे तार ऊपर आज भिडिओ मैं बनाय आसो आप मोर भिडिओ सम्पूर्ण चाह और मोर चेनेल तो लाइक कमेन्ट शेयर और सब्सक्राइब नपहर क्यों मैं यार आगर बार एक भिडिओ दी छागल के डी वार्मिंग लगे तो डी वार्मिंग करार पाशत जी किरमी पेलुर औषध खुआ औषध खुआर पाशत छागल कि बेलेग एट औषध खुआ लगे मैं तार ऊपर आज ये भिडिओ कम तो आप लोग भिडिओ तो स्किप नक चाह लो ছাগলীক আমি যেতিয়া কৃমির ঔষধ খুৱাই দিওঁ কৃমির ঔষধ খুৱাই দিয়াৰ পাছত আমি লিভাৰৰ ঔষধ খুৱাব লাগে কিয়নো যিটো আমি কৃমির ঔষধ খুৱাই দিওঁ সেই কৃমির ঔষধে ছাগলীৰ লিভাৰত কেতিয়াবা মানে কিবা প্ৰভাৱ পেলাব পাৰে মানে ধৰি লওক এক প্ৰকাৰৰ ছাইড এফেক্ট বুলি ক'ব পাৰি তাৰ কিছু কেতিয়াবা ছাইড এফেক্ট দেখা দিয়ে তো সেই ছাইড এফেক্টৰ পৰা বচাবৰ কাৰণে আমি লিভাৰৰ ঔষধ খুৱাব লাগিব আপুনি ধৰি লওক যদি আজি কৃমির ঔষধ খুৱালে তাৰ নেক্সট ডেৰ পৰা চাৰি দিন বা পাঁচ দিনলৈকে ইহঁতক ৰেগুলাৰ যিটো আমাৰ লিভাৰৰ ঔষধ থাকে লিভাৰৰ ঔষধ খুৱাই দিলে হ'ব আপোনালোকে তাত যিটো সহজভাৱে পায় লিভাৰৰ ঔষধ সেইটো খুৱাব কিন্তু মোৰ ইয়াত ব্ৰুটন যিটো ভাৰ্বে কোম্পানীৰ ব্ৰুটন লিভাৰ টনিক যিটো আছে মোৰ ইয়াত এভেইলেবল আছে কাৰণে মই ব্ৰুটনটো খুৱাই আছোঁ ব্ৰুটনটো চাইছোঁ কি ব্ৰুটন ছাগলীয়ে খাবলৈ মানে ইমান এটা টান নাপায় কিয়নো সেইটো হয়তো চাগে অকণ মিঠা আছে চাগে কিছুমান ঔষধ আমি যেতিয়া ছাগলীক খুৱাব যাওঁ তেতিয়া ছাগলীয়ে খাব নিবিচাৰে তো কিন্তু ব্ৰুটনত তেনেকুৱা নাই ব্ৰুটনত চাইছোঁ ব্ৰুটন মই এবাৰ খুৱাই দিয়াৰ পাছত ছাগলীকেইটাই আকৌ খাবলৈ ইচ্ছা কৰে বা ইমান এটা দিগদাৰ নকৰে তো আপোনালোকে যদি ব্ৰুটন পায় তো ব্ৰুটনো খুৱাব পাৰে বা অইন বেলেগ যি পায় আৰু ফাৰ্মাচীত সেইটো খুৱাই দিলে হৈ যাব তো আজি আপোনালোকে নিশ্চয় গম পাইছে যে আপুনি যেতিয়া লিভাৰৰ ঔষধ খুৱাব তাৰ পাছত আপুনি তিনিদিনৰ পৰা লৈ পাঁচদিনৰ ভিতৰত মানে পাঁচদিনলৈকে মানে তিনিবাৰ বা চাৰিবাৰ বা পাঁচবাৰ আপুনি লিভাৰৰ ঔষধটো খুৱাই দিব কিয়নো কেতিয়াবা ইহঁতক যিটো কৃমির ঔষধ খুৱাই দিয়া হয় কৃমির ঔষধ খুৱাই দিয়াৰ পাছত সেই কৃমির ঔষধে কেতিয়াবা লিভাৰত প্ৰভাৱ পেলাব পাৰে সেইটোৰ পৰা বচাবৰ কাৰণে আৰু কেতিয়াবা কিছুমান ছাগলীয়ে চাব ইহঁতে খাবলৈ ইচ্ছা নকৰে বা বেলেগ কিবা মানে চিমটমছবিলাক দেখা দিয়ে তাৰ কাৰণে আমি লিভাৰ টনিকটো মাজে মাজে এনেও খুৱাবই লাগিব কিয়নো আমি মানুহৰ ক্ষেত্ৰতো আমি মাজে সময়ে লিভাৰ টনিক খাওঁ তো তেনেকুৱাকৈ ছাগলীকো মাজে সময়ে লিভাৰ টনিক খুৱাব লাগিব কিয়নো খাদ্য ইহঁতে ধৰি লওক ছাগলীক আপুনি গছৰ ডাল বা ঘাঁহ বেলেগ প্ৰকাৰ দি থাকে তো ইহঁতৰ কেতিয়াবা লিভাৰটো উইক হৈ যায় তো লিভাৰটো যদি উইক হৈ যায় তেতিয়াহ'লে ইহঁতৰ যিটো খাদ্য মানে পাচন প্ৰক্ৰিয়াটো কেতিয়াবা মানে বিয়া হৈ থাকে তো সেইকাৰণে আমি তাক ভাল কৰিবৰ কাৰণেও আৰু লিভাৰক মানে শক্তিশালী কৰিবৰ কাৰণেও আমি লিভাৰ টনিকটো খুৱাব লাগে তো সেইটো সেইকাৰণে আমি এটা নহয় দুটা কাৰণত আমি লিভাৰ টনিক দিব পাৰোঁ এটা আপুনি ধৰি লওক কৃমিৰ ঔষধ দিয়াৰ পাছত আপুনি এবাৰ খুৱাব লাগিব নহ'লে আপুনি এনেও মাজে সময়ে ইহঁতক লিভাৰ টনিকটো খুৱাবই লাগিব তো আপোনালোকে নিশ্চয় গম পাইছে চাগে যে লিভাৰ টনিক কিয় খুৱাব লাগে বা কৃমিৰ ঔষধ খোৱাৰ পাছত কি ঔষধ দিব লাগে যদি আপোনালোকে কিবা বুজি পোৱা নাই তো আপোনালোকে কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'ত যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিব নাপাহৰে তো আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ।